Hello everyone, মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক পুনৰ স্বাগতম জনাইছো। আজি মই আনবক্সিংৰ ভিডিঅ' এটা লৈ আহিছো। এয়া মই ভেকুৱাম ক্লিনাৰ এটা অৰ্ডাৰ কৰিছিলো এমাজনৰ পৰা। আহি পালে এতিয়া আনবক্সিং কৰি দেখুৱাম আপোনালোকক। চাই থাকিব ভিডিঅ'টো শেষলৈ। ওলাই দিছে আসল বস্তু আৰু মেচিনটো ওলাই দেখুৱাম। এইটো হৈছে Eureka Forbesৰ WD Xpert। এইটো কাম ড্ৰাই আৰু ৱেট দুটাই কাম কৰে। এইটোৱে ভেকুৱাম ক্লিনাৰ অৰ্ডাৰ কৰিলো এমাজনৰ পৰা, আহিলে আৰু ইয়াৰ লগত দিছে এইটা হৈছে মেইন হোজ পাইপ আৰু বাকি বক্সত আছে মই দেখাই আছো। আৰু এয়া হ'ল এক্সটেনশন পাইপ। এইটো বক্স হৈছে ইয়াতো কি আছে মই দেখাই আছো খুলি লওঁৰ মতে। যেতিয়া আমি ভেকুৱাম ক্লিনাৰটো ঘৰ মোচা কামত ব্যৱহাৰ কৰিম তেতিয়া ভেকুৱাম ক্লিনাৰৰ ভিতৰত থকা ফিল্টাৰটো চেঞ্জ কৰি এইটো ফিল্টাৰ লগাই ল'ব লাগিব। লগাই ল'ব লাগিব ভিতৰত। আৰু এইডাল হৈছে গাস্কেট, আৰু আমি যেতিয়া ঘৰ মুচিবৰ কাৰণে ফিল্টাৰটো চেঞ্জ কৰি লওঁ তেতিয়া এই গাস্কেট পাত লগাই ল'ব লাগে। এই পাত হৈছে কাৰ্পেট ব্ৰাছ। এইডালেৰে কাৰ্পেট, সোফা আৰু বিছনা চাফা কৰিব পাৰি। আৰু এই পাত ব্ৰাছ হ'ল ৱেট ব্ৰাছ, আৰু এই পাতেৰে ঘৰ মুচিব পাৰি আৰু পানী পৰিলেও মুচিব পাৰি। এই পাত হৈছে ফ্লোৰ ব্ৰাছ, আৰু ঘৰ সাৰাৰ কাৰণে আৰু ফ্লোৰত যিমান ধূলি বালি পৰে সেইবিলাক মানে চাফা কৰাৰ কাৰণে এই ব্ৰাছ পাতৰ ব্যৱহাৰ কৰা হয়। মুভমেণ্ট কৰিব পাৰি, ইফাল ইফাল কৰি ঘূৰাব পাৰি। সৰু ব্ৰাছ আছে ইয়াত, ফ্লোৰবিলাক লেতেৰা হ'লে চাফা কৰিব পাৰি। আৰু এই পাতেৰে এয়া যিবিলাক ঠাই মানে হাতেৰে চুব নোৱাৰি কণাবিলাক, সোফা বা গাড়ীৰ চিটৰ চাইডৰ এইবিলাক লগাই চাফা কৰিব পাৰি এই পাতেৰে একেবাৰে কোণবিলাক। পাইপ আৰু এই এক্সটেনশ্যন দুডালত জইন দিবৰ কাৰণে এয়া দিছে আৰু দুটা কোণ আৰু লগত দিছে। এই পাত হৈছে অল পাৰপজ ব্ৰাছ, আৰু এই পাতৰ সহায়ত ফাৰ্নিচাৰ, ইলেক্ট্ৰনিক্স আৰু বিভিন্ন ধৰণৰ বস্তুবিলাক চাফা কৰিব পাৰি আৰু
স্মল ৱেভ ব্ৰাছ আৰু সেই পাত ডাঙৰ হয় আৰু এই পাত সৰু হয় মানে পানী পৰিলে চাফা কৰা দুপাত ব্ৰাছ দিছে আৰু এইবিলাক সৰু সৰু যিবিলাক কম্পিউটাৰৰ কিবৰ্ড লেপটপৰ কিবৰ্ড চিবৰ্ড এইবিলাক চাফা কৰাৰ কাৰণে এয়া সৰু ব্ৰাছ এই পাত দিছে আৰু এইটো হ'ল স্প্ৰেৰ বটল আৰু ইয়াত চাবোন পানী ভৰাই লৈ ঘৰ মোচাৰ সময়ত স্প্ৰে কৰিব পাৰি এয়া মেচিনটোৰ লগত টোটেল 15 বিধ বস্তু দিছে আকৌ ব্ৰাছ দিছে 9ডাল আৰু মানে বিভিন্ন ধৰণৰ 9-10 ধৰণে চাফা কৰিব পাৰে আৰু ফিল্টাৰ লগতে এক্সটেনশ্যন আৰু এক্সট্ৰা পাইপ ফ্লোৰ গোটেই টোটেল 15টা আহিছে এইটো আৰু ইয়াৰ প্ৰাইচটো হৈছে 15,000 এতিয়া মই ইয়াৰ অলপমান ব্যৱহাৰ কৰি দেখুৱাম আপোনালোকক আৰু তাৰপাত এয়া ভিতৰতে থাকে পানী উলিয়ালে হ'ল আৰু সোমোৱাটো দেখাই আছো আপোনালোকক এয়া হ'ল অন আৰু অফ বাটন আৰু এয়া হ'ল তিনটা সেটিং আছে এয়া লো মিডিয়াম আৰু হাই আৰু এটা হ'ল এইটো হ'ল ভেকুৱাম আৰু এইটো হ'ল ব্লোৱাৰ এইটোৰে ধূলাবিলাক মানে উৰাই দিয়ে আৰু এইটো ধূলাখিনি টানি লৈ আহে আৰু এইটো এটা হ'ল মেইন পাইপডাল মই ভেকুৱাম কৰি দেখুৱাম এইপাত সময় ফিটিং কৰি ল'লো এতিয়া মই ইয়াত এক্সটেনশ্যন লগালো ওপৰত ইয়াত ফ্লোৰ ব্ৰাছ এইপাত লগাই লওঁ অন বাটন আৰু অলপমান ধূলি পেলাই দি আপোনালোকক চাফা কৰি দেখুৱাম এয়া ছোৱালীটোৱে পেঞ্চিল জুম কৰি লেতেৰা কৰি থৈছে এইখিনি মই এতিয়া ইয়াতে ফ্লোৰত পেলাই দিম আৰু বাটন অন কৰি দিলো এতিয়া চাই ল'ব আৰু এয়া তাৰপাত ভিতৰৰ পৰা উলিয়াওতে টানি উলিয়াব লাগে আৰু সোমাওতে মাত্ৰ এইটো সুইচ দিয়া আছে এইটো প্ৰেছ কৰিলে হ'ল তাৰপাত নিজে নিজে সোমাই যাব এয়া সোমাই যাব এতিয়া ঘৰ মোচাৰ কাৰণে কম্পিউটাৰটো খুলি ঘৰ মোচা ফিল্টাৰটো কেনেকৈ লগাব লাগে মই তাকে দেখুৱাম খুলি লৈ
এইটো চেঞ্জ কৰিব লাগিব যেহেতু আমি ভেকুৱাম নকৰোঁ ঘৰ মুচিম তাত গাস্কেট পাত লগাব লাগিব খুব দুটা মাৰি দিব লাগিব ৰেডি আৰু এইটো হৈছে হেপা ফিল্টাৰ আৰু ভেকুৱাম কৰিলে এইটো ফিল্টাৰ লগোৱা হয় ভাল লাগিছে তেতিয়াহলে লাইক কৰিব শেয়াৰ কৰিব আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব পিছতে থকা বেল আইকনটো প্ৰেছ কৰি দিব তেতিয়া মই আহিবলগীয়া ভিডিঅ'বিলাকৰ নটিফিকেশ্যনবিলাক আপোনালোকে পাই থাকিব আৰু এই ভিডিঅ'টো যদি আপোনালোকে ফেচবুকত চাই আছে তেতিয়াহলে মোৰ ফেচবুক পেজটো লাইক কৰিব শেয়াৰ কৰিব আৰু ফলো কৰি দিব